আপোনালোকৰ আজি টপ ইনফো ইউটিউব চেনেলটোলৈ মই আজি আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। যিহেতু আজি আপোনালোকক দেখাব গৈ আছোঁ যে ৰানিঙৰ ওপৰত কেইটামান বেছিক এক্সাৰচাইজ, যিকেইটা এক্সাৰচাইজ কৰিলে আপোনালোকৰ ষ্টেপসমূহ খোল খাব আৰু লগতে আপোনালোকৰ ভাগৰ নলগাকৈ আপোনালোকে এক্সাৰচাইজসমূহ কৰিলে ভাগৰ নলগাকৈ আপোনালোকে ৰানিংসমূহ কৰিব পাৰিব। এই এক্সাৰচাইজসমূহ আপোনালোকে ৰানিঙৰ আগতো কৰিব পাৰে আৰু ৰানিঙৰ পাছতো আপোনালোকে এক্সাৰচাইজসমূহ কৰিব পাৰে। এইখিনি এক্সাৰচাইজ কৰাৰ পিছতে আপোনালোকৰ ভৰিবোৰ খোল খাব আৰু আপোনালোকে ভালদৰে আপোনালোকে ৰানিংসমূহ কৰিব পাৰিব। সেয়েহে ভিডিঅ'টো অলপ পুষ্টি নকৰে শেষলৈকে ভিডিঅ'টো চাই থাকিব। এতিয়া আমাৰ প্ৰথম এক্সাৰচাইজটো হৈছে আমাৰ হাইনিক। এই হাইনিক এক্সাৰচাইজটো আমি সকলোৱে কৰিবই লাগে, কাৰণ আমাৰ ৰানিঙৰ কাৰণে মেইন এক্সাৰচাইজ হৈছে আমাৰ হাইনিক। অকল হাইনি আমিয়ে কৰোঁ বুলি কথা নহয়, এথলেটিক্স যিমানবোৰ আপোনালোকে দেখিছে, যিমানবোৰ প্লেয়াৰ দেখিছে, সকলোৱে এই হাইনি প্ৰেক্টিছটো কৰি আছে। কৰাৰ কাৰণে বহুতখিনি বেনিফিট পোৱা যায়। সেয়েহে আপোনালোকে হাইনিক এক্সাৰচাইজটো আপোনালোকে কেতিয়াও নেৰিব। এই হাইনিক এক্সাৰচাইজটো কেনেধৰণে কৰিব লাগে আপোনালোকে এটা নমুনা দেখাই দিছোঁ, কেনেধৰণে কৰিব। আপোনালোকে হাইনিক এক্সাৰচাইজ কৰোঁতে কেতিয়াও আপোনালোকে গেৰুহা নেপেলাব। গেৰুহা নেপেলাকৈ আপোনালোকে অকল ভৰি পাঞ্জাত আঙুলিতে আপোনালোকৰ ভেজা দি পেলাই আপোনালোকে এনেধৰণে হাইনিটো কৰিব পাৰে। এনেধৰণে চাওক, এনেধৰণে যিমান পাৰে ইমান আঁঠুটো আপোনালোকে ওপৰলৈ উঠাব কাৰণে চেষ্টা কৰিব, তেতিয়া আপোনালোকৰ ষ্টেপসমূহ খোল খাব। ঠিক আছে, এতিয়া আমাৰ ছেকেণ্ড এক্সাৰচাইজটো ওলাই আহিছোঁ। ছেকেণ্ড এক্সাৰচাইজটো আপোনালোকে কি কৰিব পাৰে? ছেকেণ্ড এক্সাৰচাইজটো হৈছে বাট কিক বা আপোনালোকে হিল টাচ বুলি ক'ব পাৰে। এনেধৰণে আপোনালোকে পিছেৰে আপোনালোকে হাতখন ৰাখি পেলাই আপোনালোকৰ যোনটো আপোনাৰ গেৰুৱা হয়, এই গেৰুৱাটো আপোনালোকে কি হয় এনেকৈ ধৰণে হাতত লগাব লাগে। মই অকণমান নমুনা দেখাই দিছোঁ, আপোনালোকে চাই লওক। এনেধৰণে আপোনালোকে 100 পৰা 200 মাৰিবৰ কাৰণে চেষ্টা কৰিব। যিহেতু আপোনালোকে এই এক্সাৰচাইজটো কৰিলে বহুতখিনি বেনিফিট পোৱা যায়, সেয়েহে আপোনালোকে প্ৰথমতে হাইনি কৰিব, হাইনি পাছতে আপোনালোকে বাট কিক আপোনালোকে এনেধৰণে কৰিব পাৰে। এতিয়া আমি আহিছোঁ 3 নম্বৰ এক্সাৰচাইজটোলৈ। এই 3 নম্বৰ এক্সাৰচাইজটো আপোনালোকে কেনেধৰণে কৰিব? 3 নম্বৰ এক্সাৰচাইজটো কৰোঁতে আপোনালোকে চাওক, এনেধৰণে আপোনালোকে গেৰুৱা নেপেলাকৈ এনেধৰণে খাৰা হ'ব। খাৰা হৈ আপোনালোকে এনেধৰণে বডিটো আগলৈ দিব। আগলৈ দিওঁতে মন কৰিব যাতে আপোনালোকৰ যিটো আঁঠু থাকে, এই আঁঠুটো যাতে আপোনালোকৰ মাটিত যাতে এনেধৰণে টাচ হয়। এনেধৰণে আপোনালোকে উঠিব। তাৰপিছত নেক্সট ভৰিখন আপোনালোকে আকৌ এনেধৰণে আগলৈ দি আকৌ পিছৰ ভৰিখন আপোনালোকে আঁঠুটো এনেধৰণে মাটিত লগাই পেলাই এনেধৰণে 1 2 3 4 5 এনেধৰণে আপ এগেইন 1 2 3 4 5 এনেধৰণে আপোনালোকে যিমান পাৰে সিমান, আপোনালোকে 20টা পাৰে 30টা পাৰে, যিমান পাৰে আপোনালোকে এনেধৰণে এটা লিমিট কৰি ল'ব। বোলে মই 20টাকৈ মাৰিম, 20টাকৈ আপোনালোকে 3টা ছেট আপোনালোকে এনেধৰণে কমপ্লিট কৰিব পাৰে। এতিয়া আহিছোঁ আমি 4 নম্বৰ এক্সাৰচাইজটোলৈ। এই 4 নম্বৰ এক্সাৰচাইজটো আপোনালোকে কেনেধৰণে কৰিব? 4 নম্বৰ এক্সাৰচাইজ ঠিক তেনেধৰণে আপোনালোকে কৰিব লাগে। চাওক, এনেধৰণে আপোনালোকে গেৰুৱা লগাব। গেৰুৱা লগাই আপোনালোকে এই ভৰিখন যোনখন ৰাখিব, এই ভৰিখন আপোনালোকে চাওক গেৰুৱা তেওঁ পেলোৱা নাই, অকল ভৰি যোনটো পাঞ্জা হয়, ভৰি পাঞ্জাটোৱে মই এনেধৰণে খাৰা হৈছোঁ। এনেধৰণে আপোনালোকে খাৰা হ'ব। তেনেধৰণে খাৰা উঠিব, উঠি পেলাই আকৌ এনেধৰণে বহিব, আকৌ উঠিব, পিছত আকৌ এনেধৰণে বহিব। এনেধৰণে আপোনালোকে যেতিয়া ৰানিং এনেকৈ যেনে বহিব, যেতিয়া আপোনালোকে কাউণ্ট কৰিব 10লৈকে। 1 2 3 4 5 6 7 8 9 10 আপ। আকৌ এগেইন এনেধৰণে যাব, আকৌ আপোনালোকে 10লৈকে কাউণ্ট কৰিব। 1 2 3 4 5 6 7 8 9 10 আপ। এনেধৰণে আপোনালোকে যিমান পাৰে আপোনালোকৰ যিমানখিনি কেপাচিটি আছে সিমানখিনি আপোনালোকে কৰিবৰ কাৰণে চেষ্টা কৰিব। এতিয়া আমি 5 নম্বৰ এক্সাৰচাইজটোলৈ আগবাঢ়িছোঁ। 5 নম্বৰ এক্সাৰচাইজটো হৈছে আপোনালোকৰ জাম্পিং জেক্স। এই জাম্পিং জেক্স এক্সাৰচাইজটো আপোনালোকে কেনেধৰণে কৰে আপোনালোকে চাগে জানে, কিন্তু আপোনালোকক মই জনাব বিচাৰিছোঁ যে বেছিক কেনেধৰণে কৰিব লাগে। এই জাম্পিং জেক্স যোনটো এক্সাৰচাইজ, এই এক্সাৰচাইজ কৰোঁতে আপোনালোকে এনেধৰণে গেৰুৱা নেপেলাব। আপোনালোকে যেতিয়া জাম্প কৰিব, এনেধৰণে যেতিয়া জাম্প কৰিব, আপোনালোকে অকল আপোনালোকে ভৰি পাঞ্জাতে আপোনালোকে এনেধৰণে জাম্প কৰি পেলাই এক্সাৰচাইজটো কৰিব লাগে। প্ৰথমে আপোনালোকে কেনেধৰণে খাৰা হ'ব লাগে? প্ৰথমে আপোনালোকে এনেধৰণে নৰ্মেল সাৱধান পজিশ্যনত এনেধৰণে খাৰা হৈ ল'ব, আৰু ভৰি মেল খাব, লগতে হাতো মেল খাব, আকৌ ভৰি কোচ খাব, লগতে হাতো কোচ খাব। এনেধৰণে আপোনালোকে জাম্পিং জেক্সটো এনেধৰণে কৰিব পাৰে। এনেধৰণে আপোনালোকে 20 বাৰ মাৰিব পাৰিলে 20 বাৰ মাৰিব, নহ'লে 50 বাৰ মাৰিব, নহ'লে 100 বাৰ মাৰিব। যিমান পাৰে আপোনালোকৰ যিমানখিনি কেপাচিটি থাকে সিমানখিনি আপোনালোকে কৰিব কাৰণে চেষ্টা কৰিব। ৰানিঙৰ আগতো আৰু ৰানিঙৰ পাছতো কৰিব পাৰে। এতিয়া আমাৰ 6 নম্বৰ এক্সাৰচাইজটো আগবাঢ়িছোঁ। 6 নম্বৰ এক্সাৰচাইজটো আপোনালোকৰ ভৰি খোল খাবৰ কাৰণে এইটো এক্সাৰচাইজ। তাক কেনেধৰণে কৰিব লাগে? আপোনালোকে যিমান পাৰে ভৰিখন এনেধৰণে ওপৰলৈ তুলিব, এনেধৰণে যিমান পাৰে ওপৰলৈ তুলিব আৰু তলৰ হাতখনে ক্লেপ কৰিব। আপোনালোকে এটা নমুনা দেখাইছোঁ, তেনেধৰণে আপোনালোকে কৰিব লাগে। চাওক, এনেধৰণে দেখা পালে প্ৰেক্টিছটো কৰোঁতে মই চাওক কোনো ধৰণৰ মই ইয়াত গেৰুৱা পেলোৱা নাই। ডাইৰেক্ট এনেধৰণে মই চাওক, এইখন ভৰি মই দাং খাইছে, কিন্তু সেইখন ভৰিত মই চাওক ভৰি আঙুলি পাঞ্জাতে আছোঁ। সেয়েহে আপোনালোকে এইটো এক্সাৰচাইজ কৰোঁতে আপোনালোকে ভৰি পাঞ্জাতে থাকিব, নহ'লে আপোনালোকৰ ইয়াত কাফ মাচলত আপোনালোকৰ প্ৰেছাৰ নপৰিব। যেতিয়া আপোনালোকৰ কাফ মাচলত প্ৰেছাৰ পৰিব, তেতিয়া আপোনালোকৰ কাফ মাচলবোৰ টান হ'ব। টান হোৱাৰ পিছত আপোনালোকৰ ৰানিঙত ইম্প্ৰুভমেণ্ট দেখা পোৱা যাব।
এতিয়া আমি আগবাঢ়িছোঁ 7 নম্বৰ এক্সাৰচাইজটোলৈ। এই 7 নম্বৰ এক্সাৰচাইজটো আপোনালোকে কেনেধৰণে কৰিব লাগে। 7 নম্বৰ এক্সাৰচাইজটো আপোনালোকে চাওক কেনেধৰণে কৰোঁ। ফাৰ্ষ্ট আপোনালোকে ভৰিখন আপোনালোকে ইমানখিনি আপোনাৰ ওপৰলৈ উঠাব, হাতটো অকল বাহিৰলৈ যাব, এনেধৰণে ডাউন হ'ব আৰু এইটো আকৌ বাহিৰলৈ যাব, হাতখন মাজলৈ আহিব আৰু যোনখন এইখন ভৰি আমাৰ যোনখন ষ্টেবল থাকিব, এই ষ্টেবল থকা ভৰিখন আপোনালোকৰ ভৰি পাঞ্জাতে ৰাখিব। কেনেধৰণে কৰিব লাগে মই অলপ আপোনালোকক দেখাই দিছোঁ। চাওক এনেধৰণে আপোনালোকে যিখন ভৰি আপোনাৰ ষ্টেবল থাকিব, এই ষ্টেবল থকা ভৰিখন আপোনালোকে লাহে লাহে এনেধৰণে জাম্প কৰি থাকিব। তেতিয়া আপোনালোকৰ এক্সাৰচাইজটো আপোনালোকৰ ভালদৰে প্ৰথম হৈ থাকিব। আপোনালোকে এখন ভৰিত আপোনালোকে মেক্সিমাম 20 বাৰ কৰক আৰু এইখন ভৰিত আপোনালোকে মেক্সিমাম 20 বাৰ কৰিব। কেনেধৰণে কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ। হাতখন আপোনালোকৰ পজিশ্যন কেনেধৰণে কৰিব লাগে। যদিহে আপোনালোকৰ চাওক আঁঠুটো আগলৈ থাকে, অৰ্থাৎ আঁঠুটো যদি এনেকৈ থাকে, হাতটো বাহিৰৰ ফালে থাকিব আৰু আঁঠুটো ডাউন হ'ব, হাতটো মাজলৈ আহিব আৰু আঁঠুটো আকৌ বাহিৰলৈ যাব, এনেধৰণে বাহিৰলৈ যাব। এনেধৰণে আপোনালোকে এখন ভৰি কৰাৰ পিছত আকৌ নেক্সট ভৰিখনো আপোনালোকে এনেধৰণে কৰিব লাগে। এনেধৰণে আপোনালোকে প্ৰথম কৰিব, ঠিক আছে। এতিয়া আমি আমাৰ লাষ্ট 8 নম্বৰ এক্সাৰচাইজটোলৈ আগবাঢ়িছোঁ। এই 8 নম্বৰ এক্সাৰচাইজটো আপোনালোকে কেনেধৰণে কৰিব। 8 নম্বৰ এক্সাৰচাইজটো হৈছে আমাৰ ডাক ৱক। এই ডাক ৱকটো আপোনালোকে কেনেধৰণে প্ৰথম কৰিব লাগে। প্ৰথমে আপোনালোকে চাওক এনেধৰণে হিলত আপোনালোকে এনেধৰণে খাৰা হৈ ল'ব, হাতটো আপোনালোকে পিছত ৰাখিব, এনেধৰণে খাৰা হৈ আকৌ নেক্সট আপোনাৰ ভৰিখন দি এনেধৰণে বহিব, এনেধৰণে। এনেধৰণে আপোনালোকে 20 বা 40 বা 50 আপোনালোকে যিমান পাৰে, আপোনালোকৰ যিমানখিনি কেপাচিটি থাকে সিমানখিনি আপোনালোকে কৰিব। আৰু এক্সাৰচাইজ কৰোঁতে আপোনালোকে এইটো কথা মন কৰিব যাতে আপোনালোকৰ এই যোনটো থাই মাচল থাকে, এই থাই মাচলৰ প্ৰেছাৰ পৰিছে নে নাই আপোনালোকে এইখিনি অকণমান মন কৰিব। আৰু গোটেইকেইটা এক্সাৰচাইজ কৰোঁতে আপোনালোকে চাব কাফ মাচলত আপোনালোকৰ অকণমান বিষ বা অকণমান আপোনালোকৰ টান হ'ব পাৰে, অকণমান বিষাব পাৰে। কিন্তু আপোনালোকে যদি ৰেগুলাৰ কৰি থাকে আপোনালোকে এইখিনি এক্সাৰচাইজ, তেতিয়া আপোনালোকৰ কোনো ধৰণৰ আপোনালোকৰ বিষসমূহ নাইকিয়া হৈ যাব। অলপমান বিষ থাকিব পাৰে, কৰি থাকিব যেতিয়া, তেতিয়া আপোনালোকৰ বিষসমূহ নাইকিয়া হৈ যাব। সেয়েহে আপোনালোকে ৰানিঙৰ আগতো আপোনালোকে আহি পেলাই ফিল্ডত এইখিনি কৰিব পাৰে আৰু ৰানিং কৰাৰ পাছতো আপোনালোকে এই এক্সাৰচাইজখিনি কৰিব পাৰে। আজিৰ ভিডিঅ'ত ইমানখিনি আছিলে। আজিৰ ভিডিঅ'ত মই 8টা এক্সাৰচাইজে দেখালোঁ আৰু আগলৈ মই এনেধৰণৰ ভাল ভিডিঅ'সমূহ আনি থাকিম। সেয়েহে আপোনালোকে যদি এই ভিডিঅ'টো চাই আছে লাষ্টলৈকে, তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো যদি এইটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো সোনকালে আপোনালোকে ছাবস্ক্ৰাইব কৰি জইন হৈ লওক। আৰু মই এনেধৰণৰ ভিডিঅ'সমূহ আহি আছে, যিহেতু আপোনালোকৰ লং জাম্পৰ ওপৰত মই ভিডিঅ' বনাই আছোঁ আৰু লং জাম্পৰ ওপৰত মই অলৰেডি আমাৰ 3টামান ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে যদি চোৱা নাই তেনেহ'লে ভিডিঅ'টো অলপ ডেছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাই ল'ব পাৰিব। আৰু মই আগন্তুক ভিডিঅ' এটা আনি আছোঁ যে লং জাম্পৰ ওপৰত কেনেধৰণে আপোনালোকে টেক অফ কৰিব লাগে আৰু আপোনালোকৰ ABC এক্সাৰচাইজ কেনেধৰণে কৰিব লাগে, সকলোখিনি আপোনালোকক কভাৰ কৰিম ফিজিকেলৰ। সেয়েহে আপোনালোকে ভিডিঅ'টো যদি চাই আছে, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ যাতে পোনপ্ৰথমে আপুনি পায়। আজিলৈ মই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় অসম।